হেল্ল' ৰাইজ, আজি বহুত দিন পিছত কামৰ পৰা আহোঁতে ৰাস্তাতে গাহৰি দেখি গাহৰি লৈ আহিলোঁ। তো বলক আজি আকৌ বহুত দিন পিছত আপোনালোকক গাহৰিৰ ৰেচিপি দেখাওঁ। চিম্পুল ৰেচিপিয়ে হ'ব আৰু। তো বলক ষ্টাৰ্ট কৰোঁ। মোৰ মাংস বনোৱাৰ কাৰণে চব ৰেডি হৈ গৈছে। এয়া কেৰাহী দিলোঁ, তাৰপিছত এয়া মাংস বইল কৰি লৈছোঁ অকণমান সময়। আলু কাটি লৈছোঁ, জলকীয়া, আদা নহৰু পেষ্ট, বিলাহী দিম আৰু পিঁয়াজ। আজি মানে কি হ'ল, ধনিয়া আনিব পাহৰি পালোঁ। বজাৰত ধনিয়া নাই, আজি বজাৰ নাইতো, গতিকে ধনিয়া আনিব পাহৰি পালোঁ। তো এনেকৈয়ে বনাম, ধনিয়া দিলে বেছি ভাল লাগিল হয়। এতিয়া তেল দিওঁ কেৰাহীত। আজি অলপ তেল বেছিকৈ দিয়ে বনাম দিয়কচোন। মানে ইমানো বেছি নিদিওঁ, এইখিনি তেল ঠিকে আছে, হৈ যাব। এতিয়া তেল গৰম হৈছে। প্ৰথমতে আলুখিনি অকণমান ফ্ৰাই কৰি লওঁ। আলুখিনি অলপ ৰঙচুৱা হ'লেহে ভাল লাগে মোৰ মানে। আলু অলপ বেছিকৈ দিছোঁ, আলু মই বেছি খাই ভাল পাওঁ, তাৰ কাৰণে আলু অলপ বেছিকৈ দিছোঁ। আলু খাই খাই চেহেৰাও আলুৰ নিচিনা হৈ গৈ আছে। তো ফাৰ্ষ্ট আলুখিনি ফ্ৰাই কৰি লওঁ অকণমান। তো এতিয়া আলুখিনি অলপ ৰঙচুৱা পৰিছে, তো আলুখিনি এতিয়া নামাই থৈ দিওঁ। এতিয়া মই আলুখিনি নামাই পিনে ইয়াতে পিঁয়াজ দিওঁ, পিঁয়াজখিনি ভাজি লওঁ। এতিয়া পিঁয়াজখিনি দিওঁ, 1 মিনিটমান সময় ভাজোঁ পিঁয়াজখিনি। ৰঙা মানে যেতিয়ালৈ গল্ডেন সোণালী কালাৰ বা হেৰি হয়, তেতিয়ালৈ অলপ ভাজোঁ 1 মিনিটমান সময় ধুনীয়াকৈ। ইয়াতে জলকীয়াকেইটাও দি দিওঁ। আজি অলপ জলকীয়া দিওঁ, 4-5টা জলকীয়া দিওঁ। জলকীয়া দিলেহে মানে গাহৰি মাংসত যিমান জলকীয়া দিলেও জ্বালা নহয়েই, তাৰ কাৰণে অলপ জ্বালা দিছোঁ দিয়ক আৰু। 4-5টা এনেকৈ ভাঙি দিওঁ ৰ'ব। পিঁয়াজখিনি ভাজা গৈছে, এতিয়া মই ইয়াতে মাংসখিনি দিওঁ। মাংসখিনি দি পিনে ভাজোঁ। মাংসখিনি আগত অলপ বইল কৰি লোৱা গৈছে, তো টেনশ্যন নাই, বেছি সময় নালাগে। নিমখ দিলোঁ, নিজৰ ইচ্ছামতে নিমখ দিলোঁ হ'ল। তাৰপিছত হালধি দিলোঁ। বাছ, এতিয়া ধুনীয়াকৈ অকণমান সময় ফ্ৰাই কৰোঁ মাংসখিনি, জুই বেছিকৈ দি পিনে। 10-15 মিনিট সময় ফ্ৰাই কৰিম ধুনীয়াকৈ। ধুনীয়া ফ্ৰাই হৈ আছে, চাওক কি ধুনীয়াকৈ ফ্ৰাই কৰিছোঁ। তেল ওলাই আছে পূৰা একদম। এনেও আজি তেল বেছিকৈ দিছোঁ, আৰু তেল কিমান ওলাইছে চাওক। তো এতিয়া আলুখিনি দি দিওঁ মই ইয়াতে। আলুখিনি দিওঁ ৰ'ব। আলুখিনি দি হ'ল, এতিয়া অকণমান এইখিনি মিক্স কৰি ফ্ৰাই কৰোঁ। তো আলুখিনি ফ্ৰাই হ'ল, এতিয়া ইয়াতে মই আদা নহৰু পেষ্টটো দি দিওঁ, যিখিনি মই বটিছিলোঁ। আদা নহৰুখিনি অকণমান ভাজা যাক ভালকৈ, তাৰপিছত অকণমান পানী দি পিনে আৰু সিজাম এবাৰ ধুনীয়াকৈ। এইখিনি ভাজা যাক। বেলেগ একো মছলা নিদিওঁ। গাহৰি মাংসত বেলেগ মছলা দিলে ইমান এটা ভাল নালাগে। তথাপিও অলপ ধনিয়া গুড়া দিম আজি, যিহেতু ধনিয়া নানিলোঁ, ধনিয়া গুড়াই দিম আৰু। অলপ ধুনীয়াকৈ ফ্ৰাই কৰোঁ। চাওকচোন তেল ওলাই মানে কি একদম ভৰ্তি হৈছে তেলটো। আদা নহৰুটো ফ্ৰাই হৈছে। এতিয়া মই ইয়াতে বিলাহীখিনি দি অকণমান ফ্ৰাই কৰোঁ। বিলাহীখিনিও দি দিওঁ, তাৰপিছত লাষ্টত পানী দিম। বিলাহীখিনিও অকণমান সিজি লওক। ধুনীয়াকৈ চাওক। কৰ্ণ ফ্ৰাই কৰি লওঁ এতিয়া এনেকৈ। চাওকচোন বিলাহী কি ধুনীয়াকৈ গলি নোহোৱা হৈ গ'ল। ইমান ধুনীয়া মানে। এতিয়া অকণমান ইয়াতে পানী দিওঁ, পানী দি পিনে এইখিনি ঢাকি দিওঁ, সিজক। মাংসখিনিৰ ভিতৰত, আলুৰ ভিতৰত নিমখ মছলাবিলাক ভালকৈ সোমাই যাওক। তাৰপিছত যেতিয়া ওলাম তাৰে আগত ধনিয়াটো দি দিম, ধনিয়া গুড়ি অকণমান দিয়ক। পিছে এতিয়া পানীখিনি দি ঢাকি দিওঁ মই। বাছ, পানী দি ঢাকাই দিছিলোঁ ন, এতিয়া অলপ গুচাই চালোঁ। মাংসখিনি ধুনীয়া। আলু সিজিছে নে নাই চাওঁ। সিজিছে। মাংসও সিজিছে। এতিয়া ইয়াতে মই ধনিয়া গুড়ি অকণমান দি দিওঁ। ধনিয়া গুড়ি অকণমান দি পিনে নামাই থৈ দিম আৰু।
ড্ৰাই ফ্ৰাই টাইপে হৈছে ধৰক অলপমান গ্ৰেভি হৈ আছে আৰু বাছ নিমখ হৈছে না নাই এক পিচ ট্ৰাই কৰি চাওঁ ধুনীয়া বঢ়িয়া সিজি গৈছে পানীটো অকণমান শুকাব দিয়ে তো ঠিক আছে এতিয়া মই খাওঁ আৰু নামাই থৈ দিওঁ হৈ গ'ল গাহৰিৰ মোৰ ৰেচিপি কমপ্লিট এতিয়া খাব বহিলোঁ আজি গাহৰি বনোৱাৰ কাৰণে বেলেগ একো আইটেম বনোৱা নাই গাহৰি ভাত পিঁয়াজ কেঁচা পিঁয়াজ আৰু এইটো দৈ গাখীৰ আছে এইটো দৈ গাখীৰত বুন্দিয়া আছিলে কেইটামান তাতে দি দিছোঁ পাঁচটো বলক এতিয়া ট্ৰাই কৰোঁ এক পিচ আলু অকণমান গাহৰিৰ গ্ৰেভি আহা মোৰ যে মুখৰ পানী ওলাই গৈছে কি টেষ্টি এইটো গাহৰিৰ তেল সঁচাকৈ বহুত টেষ্টি হৈছে তো মই মোৰ খানা এনজয় কৰোঁ আপোনালোকে ৰেচিপি চাওক আপোনালোকেও ট্ৰাই কৰক থেংক ইউ